শনিবাৰে টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত ভাৰতে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব আৰু এই মেচখনলৈ সকলোৱে আশা কৰিছে যে ভাৰতে এইবাৰ টি টুৱেণ্টি বিশ্বকাপ জয় কৰিব আৰু এই তেওঁলোকৰ সমৰ্থনত যিসকল ক্ৰিকেটাৰ আছে ক্ৰিকেটাৰসকলে বেনাৰ পোষ্টাৰ লৈ তেওঁলোকে সমৰ্থন জনোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই নেহৰু ষ্টেডিয়ামত উপস্থিত আছোঁ নেহৰু ষ্টেডিয়ামত যিসকল কণ কণ যিসকল প্ৰশিক্ষকপ্ৰাপ্ত যিসকল ক্ৰিকেটাৰ আছে ক্ৰিকেটাৰসকলে এনেদৰেই হাতত পোষ্টাৰ লৈ তেওঁলোকে ভাৰতীয় দলক সমৰ্থন জনোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে বেট লৈ সমৰ্থন জনোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে সকলোৱে আশা কৰিছে যে কালি ভাৰতে বিশ্বকাপ জয় কৰিব আৰু বিশ্বকাপ টি টুৱেণ্টি যি ট্ৰফী সেই ট্ৰফী ভাৰতলৈ লৈ আহিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে এই মুহূৰ্তত যিহেতু যিসকল ইয়াত খেলুৱৈ আছে তেওঁলোকৰ সৈতে কথা পাতিম আৰু লগতে প্ৰশিক্ষক আছে তেওঁৰ পৰা আমি প্ৰথমে কথা পাতিবলৈ চেষ্টা কৰিম কাইলৈ ভাৰতে টি টুৱেণ্টি বিশ্বকাপৰ মেচত যিহেতু অৱতীৰ্ণ হ'ব গতিকে কেনেকুৱা ধৰণৰ আশা কৰিছে ইণ্ডিয়া জিকিব জিকিব ইণ্ডিয়া ভাল খেলি আছে লাষ্ট কেইবাখনো ভাল খেলি আছে বেটিং ষ্ট্ৰেংথটো ভাল আছে অকল বিৰাট কোহলি ৰাণ কৰিব পাৰে নে সি কালি ৰান কৰিব বিৰাট কোহলি ৰাণ কৰিব কালি ফৰ্মত আহি যাব কাইলৈ আহিও আৰু ভাৰতে চাব যায় ৰোহিত শৰ্মাই হওক বা আন আন যিবোৰ খেলুৱৈ হওক কিন্তু বলিং দিশটোতকৈ বেটিং দিশটো চাব যায় বেটিং দিশটো কচু পৰিমাণে অলপ দুৰ্বল হৈ থকা দেখিবলৈ পোৱা গৈছে যিখিনি কৈ আছে ভালে কৰি আছে হাৰ্দিক পাণ্ডিয়া আছে ফিনিছাৰ হিচাপ আছে গতিকে আগত আগত যিখিনি বেটছমেন খেলি আছে সেইখিনি ৰাণ কৰি আছে গোটেইখিনি গতিকে বিৰাট কোহলি কালি ৰাণ কৰিব আৰু ইণ্ডিয়া কালি জিকিব